ইতিমধ্যে আমি কৈছো যে মন্ত্রী কেশব মহন্ত আহি উপস্থিত হয়েছিল, প্রথমে তেওঁ ঘটনাস্থলী তেওঁ চোৱাচিতা কৰিছিল আৰু তাৰপিছত পৰিদৰ্শন কৰাৰ পিছতে তেওঁ পোনে পোনে ভুক্তভোগী গাঁওখনত গৈ উপস্থিত হৈছিলে, তাতো ৰাইজৰ লগত মিলিত হৈছিল আৰু তাৰপৰা আহি এই যি আছে এই যি প্ৰতিবাদস্থলী আছে ঢিং বজাৰ তাত আহি উপস্থিত হৈছিলে আৰু তাত যি প্ৰতিবাদমুখৰ হৈ আছিলে আছুৰ আহ্বানত কালিৰে পৰা দেখিবলৈ পোৱা গৈছিলে যে মহিলা সমাজ ওলাই আহিছিলে, মাতৃ সমাজ ওলাই আহিছিলে আৰু তেওঁলোকৰ লগত আলোচনাত মিলিত হৈছিলে। তেওঁলোকৰ কেইবাটাও দাবী এই আছিলে যে সেই দাবীসমূহৰ জনাইছিলে মন্ত্ৰীগৰাকীক আৰু মন্ত্ৰীগৰাকীয়ে কি আশ্বাস প্ৰদান কৰিলে আমি চুটিকৈ যদি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আপোনালোকৰ যি দাবী আছে তাৰ প্ৰতি মন্ত্ৰীগৰাকীয়ে কেনেকুৱা ধৰণৰ সঁহাৰি জনালে? চাওক, যিগৰাকী আমাৰ ধৰ্ষিতা কিশোৰী আছিলে সেই কিশোৰীগৰাকীৰ সেই নিৰ্দোষী কিশোৰীগৰাকীয়ে ক্ষতিপূৰণ পাবই লাগিব, যিহেতু তেওঁ অসম চৰকাৰ প্ৰতিনিধি হিচাপে আহিছে, তেখেতলোকৰ নৈতিক দায়িত্ব আমাক লগ কৰা আৰু তেখেতে নৈতিক দায়িত্ব পালন কৰিছে ইতিমধ্যে। এতিয়া আমি তেওঁলোকক স্পষ্টকৈ জনাইছোঁ যে নিৰ্দোষী কিশোৰীগৰাকীয়ে ক্ষতিপূৰণ পাবই লাগিব আৰু যেতিয়ালৈকে ক্ষতিপূৰণ নাপায় আমি এই প্ৰতিবাদ অব্যাহত ৰাখিম আৰু ন্যায় পাব লাগিব সেই কিশোৰীগৰাকীয়ে। আৰু যদি নাপায় 24 ঘণ্টা সময় দিছিল প্ৰশাসন বিভাগক, আৰু যদি এই 24 ঘণ্টাৰ ভিতৰত তেওঁলোকে কৰায়ত্ত কৰিব নোৱাৰে, যিহেতু এতিয়াও দুই নৰপিশাজ এতিয়াও মুকলিমূৰীয়াকৈ ঘূৰি আছে, গতিকে 24 ঘণ্টাৰ সময় দিছিলোঁ কৰায়ত্ত কৰিব লাগিব আৰু ৰাইজৰ আদালতত গতাই দিব লাগিব, আৰু যদি নহয় এই আন্দোলনে গণমুখী আন্দোলনৰ চৰিত্ৰ ল'ব। ইয়াৰ পৰা জনাই দিম কি আলোচনা হ'ল আপোনালোকে কি হয়। তেখেতে আমাক আশ্বাস দিছে, এটা বিশ্বাস দিছে, হয় আজি ৰাতিপুৱা যিটো আমি খবৰ পালোঁ এজন ধৰ্ষণকাৰীক ধৰি পেলাই তেখেতে লৈ গৈছিল আৰু পুখুৰীত জাপ দি তেখেতৰ মৃত্যু হৈছে, হয় আমি সেইটোৱে বিচাৰিছিলোঁ, বলৎকাৰীৰ কোনো ক্ষমা নাথাকে, তেখেতে মৃত্যু লাভ কৰে, গতিকে তাৰ বাবে আমি সুখী হৈছোঁ আৰু পুলিচ বিষয়ৰ ওপৰত আমাৰ যোনটো খং আছিলে, যোনটো ৰাগ আছিলে তাৰ অকণমান হ'লেও কমিছে, কিন্তু তথাপিতো আমি তেখেতৰ আৰু মানে কঠোৰ শাস্তি পাব লাগিব বুলি লাগে বুলি আমি ভাবিছিলোঁ, কিন্তু যিয়ে নহওক তেখেতৰ মৃত্যু হ'ল আৰু তাৰপিছত মন্ত্ৰীগৰাকী আহি পেলাই আমাক আশ্বাস দিছে যে যোন দুগৰাকী এতিয়াও মুকলিমূৰীয়াকৈ ঘূৰি আছে তেখেতলোকক ধৰি আনি তেখেতলোকে উপযুক্ত শাস্তি দিব আৰু যদি পুলিচ প্ৰশাসনে সেইটো কৰিব নোৱাৰে তেখেতলোকে মই আমি এটাই অনুৰোধ জনাইছোঁ আমাক গতক আৰু যোনখিনি ইয়াত মানে ব্যৱসায় চলি আছে, দুৰ্নীতি কাৰ্য চলি আছে, ড্ৰাগছৰ ব্যৱসায় চলি আছে, মাদক দ্ৰব্যৰ ব্যৱসায় চলি আছে, এইখিনি বন্ধ কৰিব লাগে। ঢিঙত দুৰ্নীতিৰ আৰু ক্ৰাইমৰ এটা গুৰি হৈছে ড্ৰাগছ, গতিকে ইয়াত ড্ৰাগছটো বন্ধ কৰিব লাগে। মই দৰ্শকসকলক কওঁ যে কিছু মুহূৰ্তৰ আগত যেতিয়া মন্ত্ৰীগৰাকীক আমি প্ৰত্যক্ষভাৱে সুধিছিলোঁ যে যি তেওঁলোকে অভিযোগ কৰিছে যে ইয়াত সুৰাৰ মুকলি বেহা, ড্ৰাগছৰ মুকলি বেহা, সেই ক্ষেত্ৰত তেওঁ কৈছে যে 2টা দিন সময় লৈছে, 2টা দিনৰ ভিতৰত সকলোবোৰ ইয়াৰ পৰা মুক্ত কৰা হ'ব, অৰ্থাৎ সকলো বন্ধ কৰি দিয়া হ'ব, কোনো ধৰণৰ মুক্ত সুৰা বা ড্ৰাগছৰ বেহাৰ নচলিব। কিন্তু তাৰ লগে লগে আহি পৰিছে যে গোটেই জীৱনটোৱে আজি পংগুত্বৰ জীৱন কটাব লাগিব, তাৰ কাৰণে তেওঁ কিন্তু ক্ষতিপূৰণৰ আপোনালোকে দাবী কৰিছে। হয়, আমি ক্ষতিপূৰণ বিচাৰিছোঁ আৰু ক্ষতিপূৰণ তেওঁলোক দিব লাগিব, কাৰণ তেওঁ দায়বদ্ধ, চৰকাৰ আচলতে দায়বদ্ধ, তেওঁ ছোৱালীগৰাকীক কিশোৰীগৰাকীকো ভুল নথকা কে যিহেতু নৰপিশাচৰ বলি হৈছে, গোটেই জীৱনৰ কাৰণে যিহেতু তাই বদনাম হৈছে, পংগু হোৱাৰ দৰেই ক'ব পৰা যায়, কাৰণ তাই বহুত মানে হেৰি হৈছে, ঘাইল হৈছে, ভিতৰুৱাভাৱেও বহুত ঘাইল হৈছে, গতিকে আমি ক্ষতিপূৰণ বিচাৰিছোঁ, ক্ষতিপূৰণ আমাক দিবই লাগিব আৰু যেতিয়ালৈকে ক্ষতিপূৰণ নিদিয়ে তেতিয়ালৈকে আমি প্ৰতিবাদ চলাই নিম, আমাৰ প্ৰতিবাদ চলি থাকিব, ঢিং বন্ধ হৈ থাকিব। আমি তেওঁ যিখিনি আমাক আশ্বাস দিছে যে আমি কৰিম কামটো, আমি ভাবোঁ যে তেওঁ নিজৰ মুখৰ বাক্য ৰাখিব, তেওঁ অসম চৰকাৰ পিনৰ পৰা যিহেতু আহিছে, চৰকাৰ প্ৰতিনিধি হিচাপে যিহেতু আহিছে, গতিকে তেওঁ নিজৰ বাক্য ৰাখিব, তেওঁ নিজৰ দায়িত্ব পালন কৰিব, আমি তেওঁৰ ওপৰত সেইখিনি বিশ্বাস ৰাখিছোঁ আৰু যদি নোৱাৰে তেতিয়াহ'লে আমি এই গণমুখী আন্দোলনত গৃহ জিলাও তেওঁ যদিও প্ৰতিনিধি আছে কিন্তু নিজৰ গৃহ জিলা আৰু গৃহ জিলাখনতে এনেধৰণৰ পৰিৱেশৰ সৃষ্টি হয়। হয়, আচলতে এইটো আমাৰ অসম চৰকাৰৰ মানে কিছুমান অৱহেলাৰ কাৰণে এনেকুৱা পৰিস্থিতি সৃষ্টি হ'বলগীয়া হৈছে। এতিয়াৰ পৰা তেখেতলোকে আমাক বিশ্বাস দিছে যে তেখেতলোকে আমাক সুৰক্ষিত ৰাখিব, আমাক সুৰক্ষা দিব আৰু গতিকে বিশ্বাস ৰাখিছোঁ তেখেতৰ ওপৰত। তেখেতে কৈছে যে খুব সোনকালে ইয়াত প্ৰশাসনৰ ব্যৱস্থাটো আৰু বেছি ষ্ট্ৰং কৰি তুলিব আৰু যিমান ইয়াত মাদক দ্ৰব্যৰ ব্যৱসায় চলি আছে, মুকলিমূৰীয়াকৈ ড্ৰাগছৰ ব্যৱসায় চলি আছে, এইবোৰ বন্ধ কৰিব, গতিকে আমি তেখেতৰ ওপৰত বিশ্বাস ৰাখিছোঁ, তেখেতে কোৱা কথাখিনিৰ যাতে আমি মানে তেখেতে ৰাখে, তেখেতে এই কথাখিনি কৈ পেলাই ৰাইজে যাতে সুফল পায় আৰু যোনজনী ছোৱালী ধৰ্ষণ কৰিছে এই ছোৱালীজনীয়ে যাতে ন্যায় পায় আৰু তেখেতৰ চিকিৎসা যাতে চৰকাৰে দায়িত্ব লয়, চিকিৎসাৰ দায়িত্ব লয় আৰু ভৱিষ্যতৰ কাৰণে যাতে ছোৱালীজনীৰ দায়িত্ব লয়, তাকে আমি চৰকাৰৰ ওপৰত কামনা কৰিছোঁ। তেখেতসকলে যিখিনি কথা কৈছে উচিত কথা কৈছে আৰু তেখেতসকলৰ গোটেই কথাখিনি মোৰ পৰ্যায়তে মই সকলো সমাধান দিব নোৱাৰিম, মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰত এইখিনি কথা দাখিল কৰিম আৰু মই ভাবিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত সম্পূৰ্ণ সঁহাৰি জনাব। তেওঁলোকে তাৰ লগতে কিন্তু আন কেইবাটাও অভিযোগ আপোনাক কৈছে, বিশেষকৈ আবকাৰী কথাটো ইয়াত উল্লেখ কৰিছে, চুলাই মদ বিক্ৰী কৰে বুলি কৈছে ইয়াত। মই তেওঁলোকক আপোনালোকৰ জৰিয়তে মুকলি আহ্বান কৰিছোঁ, চুলাই যদি 1-2 দিনত বন্ধ নকৰে সকলো উৎখাত কৰি দিয়া হ'ব ইয়াৰ পৰা নিশ্চিতভাৱে। আৰু তাৰ লগতে যি কালপ্ৰিট এতিয়াও ধৰিব পৰা নাই, সেই বিষয়ে কালপ্ৰিট পুলিচৰ ব্যৱস্থাৰে আগবাঢ়িছে, মই ভাবিছোঁ অতি সোনকালে।